নলবাড়ির দুই মুক্তিযোদ্ধা হতায়ু গৰকিবলৈ আৰু মাত্ৰ দুটা বছৰ বাকী। কেনে আছে স্বাধীনতাৰ ৰণৰ এই দুই সেনানী? নলবাৰীৰ বেলচৰৰ খগেন্দ্ৰনাথ তালুকদাৰ সম্প্ৰতি নলবাৰীৰ মুক্তিযুঁজাৰু সন্মিলনৰ সভাপতি পদ অলংকৃত কৰি থকা খগেন্দ্ৰনাথ তালুকদাৰে 16 বছৰ বয়সতেই উদ্বুদ্ধ হৈছিল দেশপ্ৰেমৰ বাণীৰে। দাসত্বৰ শিকলিৰে মেৰিয়াই ৰখা আইৰ বেদনা সহি থাকিব পৰা নাছিল আৰু বুকুত অযুত সাহস লৈ জঁপিয়াই পৰিছিল স্বাধীনতাৰ মহাৰণত। ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে মহাত্মা গান্ধীয়ে আৰম্ভ কৰা 1942ৰ ভাৰত ত্যাগ আন্দোলনত জঁপিয়াই পৰিছিল খগেন্দ্ৰনাথ তালুকদাৰ এতিয়া শয্যাশায়ী। 1942ৰ ভাৰত ত্যাগ আন্দোলনত তেখেতে ঘৰৰ পৰা পলাই গ'ল। স্মৃতিকাতৰ জীৱনৰ বিয়লি বেলাত জীৱনৰ অপৰাহ্ন বেলা থোকা থুকি মাতেৰে কেমেৰাৰ আগত কলে তেখেতে মহাত্মা গান্ধীক লগ পোৱাৰ কথা। গান্ধী, ইন্দিৰা গান্ধী কবলৈ বহু কথাই আছিল, পিছে শৰীৰে যেন তেওঁক নিদিয়ে অনুমতি। ভাৰত ত্যাগ আন্দোলনৰ সময়ত মহাত্মা গান্ধীয়ে সৃষ্টি কৰা স্বেচ্ছাসেৱক বাহিনীৰ সদস্য নিযুক্ত হৈছিল তেওঁ আৰু সদস্য নিযুক্ত হোৱাৰ পিছতে তেওঁ বলি হৈছিল বগা পুলিচৰ আতিশয্যৰ। বগা পুলিচৰ অত্যাচাৰৰ বাবে ঘৰ এৰি পলাই গৈছিল। তাৰপিছতে এতিয়াৰ বাক্সা জিলাৰ এটি অঞ্চলত এখন অপ্ৰাদেশীকৃত বিদ্যালয়ত আৰম্ভ কৰিছিল শিক্ষকতা। শিক্ষকতাৰ মাজেৰেও তেওঁ চলাই নিছিল স্বাধীনতাৰ যুঁজ আৰু সেই সময়তে তেওঁক কৰা হৈছিল আটক। বৰমা থানাৰ পুলিচে দুবাৰকৈ বন্দী কৰি ৰাখিছিল লকআপত। তেওঁ লাভ কৰিছিল বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ, নবীন চন্দ্ৰ বৰদলৈৰ সংস্পৰ্শ। পিছে 15 আগষ্ট নতুবা 26 জানুৱাৰীতহে এইজনা মুক্তিযোদ্ধালৈ মনত পৰে প্ৰশাসনৰ। অন্য সময়ত এটি খবৰ ল'বলৈ যেন আহৰি নাই প্ৰশাসনৰ। খগেন্দ্ৰনাথ তালুকদাৰৰ চুবুৰীয়া আন এখনি গাঁও গন্ধিয়াৰ এইজন 98 বছৰ বয়সীয়া কনক বৰ্মন হাইস্কুলত পঢ়ি থকাৰ সময়তে তেওঁ জড়িত হৈছিল স্বাধীনতা সংগ্ৰামত। বিষ্ণুৰাম মেধি, লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ নেতৃত্বত চলাই নিছিল স্বাধীনতা সংগ্ৰাম। মুক্তিকামী দেশৰ জনতাৰ হৈ কৰিছিল দিন ৰাতি একাকাৰ। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত নিজৰ ত্যাগেৰে আমাক মহীয়ান কৰা এই দুই মুক্তিৰ সেনানীলৈ থাকিল আমাৰ সশ্ৰদ্ধ প্ৰণাম। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।